নমস্কাৰ মই দিগন্ত সো এয়াৰপোৰ্ট জবছ পাৱাৰ এটা মোষ্ট ইম্পৰ্টেণ্ট কি হ'ল পাছপোৰ্ট এই পাছপোৰ্টখনক মোষ্ট অফ দ্য ইণ্টাৰভিউতে বিচৰা হয় আৰু এটা ইলিজিবল কেণ্ডিডেটেও এই পাছপোৰ্টখন নথকা কাৰণে তাক এই জবটোৰ পৰা ৰিজেক্ট কৰা হয় সো আজি এই ভিডিঅ'টোত মই আপোনালোকক এই পাছপোৰ্টখন কেনেকৈ বনোৱা হয় ষ্টেপ বাই ষ্টেপ মই সকলোখিনি প্ৰচেছ দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগিব কোনটো অফিচত ভেৰিফিকেশ্যনৰ কাৰণে যাব লাগিব গোটেইখিনি আপোনালোকক মই এই ভিডিঅ'টোৰ যোগেদি জনাই দিবলৈ চেষ্টা কৰিম তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তো বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক প্ৰথমতে আপোনালোকক এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ পিছত চাওক এপইণ্টমেণ্ট ৰিচিপ্ট ল'ব লাগিব এইখন লৈ আপোনালোকক পাছপোৰ্ট অফিচত যাব লাগিব আৰু অফিচটো ক'ত হয় কেনেকৈ যাব মই আপোনালোকক লাইভ এতিয়া আপোনালোকক সকলোখিনি দেখুৱাই দিম আজি মোৰ ভেৰিফিকেশ্যন আছে মই সেই পাছপোৰ্ট অফিচতে গৈ আছোঁ চ' প্ৰথমতে আপোনালোকে চাওক এপ্লাই কেনেকৈ কৰিব মই আপোনালোকক গোটেইখিনি দেখুৱাই আছোঁ ষ্টেপ বাই ষ্টেপ ভালকৈ আপোনালোকে লক্ষ্য কৰিব চ' প্ৰথমতে আপোনালোকে গুগলত যাব এয়া গুগল এয়া গুগলটো অ'পেন হৈ গ'ল ইয়াতে পাছপোৰ্ট সেৱা বুলি আপোনালোকে চাৰ্চ কৰিব প্ৰথম ৱেবছাইটটো অ'পেন কৰি ল'ব এণ্ড ছাইটত ইয়াতে দেখা পাইছে নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াতে ক্লিক কৰি প্ৰথমতে পাছপোৰ্ট অফিচ ছিলেক্ট কৰি ল'ব মই গুৱাহাটী দিছোঁ আপোনালোকে যিকোনো দিব পাৰে তাৰপিছত নেম ছাৰনেম এণ্ড ডেট অফ বাৰ্থ এইখিনি দি দিব এণ্ড দেন নেক্সট ইয়াতে আপোনালোকৰ ইমেইল আই ডি দিব লাগিব ইমেইল আই ডি দিব লাগিব এণ্ড ইয়াতে এটা অপশ্যন আছে ইমেইল আই ডিতে আপোনাৰ লগ ইন আই ডি কৰিব বিচাৰে নেকি তো যদি হয় য়েছ কৰি দিব যদি নহয় ন' কৰি দিব তাৰপিছত ইয়াতে আপোনালোকে যিকোনো এটা লগ ইন আই ডি বনাই ল'ব দেন এটা পাছপোৰ্ট ক্ৰিয়েট কৰিব এণ্ড পাছপোৰ্টটো কনফাৰ্ম কৰি দিব এণ্ড তাৰপিছত চাওক তলত এটা বক্স আছে হিণ্ট এটা দিব দিছে কুৱেশ্যন তো ফেভৰেট কালাৰ মই ইয়াতে দি দিলোঁ হিণ্ট এটা ফেভৰেট কালাৰ এণ্ড ব্লেক হোৱাইট যিকোনো মই দি দিলোঁ এণ্ড ইয়াতে কেপচা কোডটো আছে এইখিনি দি ছাবমিট কৰি দিব ইয়াতে চাওক ফৰ্ম ছাবমিট হৈ গ'ল এণ্ড ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল ইয়াতে এতিয়া এটা মেইল যাব মেইল বক্সটো আপোনালোকে খুলি ল'ব নটিফিকেশ্যনতে পাই যাব মেইলটো এণ্ড ইয়াতে এই লিংকটো ক্লিক কৰি আমাৰ এইটো এক্টিভেট কৰিব লাগিব তো তাৰ কাৰণে চিম্পলি আপোনালোকে যিটো ইমেইল আই ডি দিছিলে সেই ইমেইল আই ডিটো ইয়াতে টাইপ কৰি দিব এণ্ড ছাবমিট কৰি দিব চাওক এক্টিভেট হৈ গ'ল আমাৰ একাউণ্ট চ' এতিয়া লগ ইন আই ডি দি এণ্ড পাছৱৰ্ড দি আপুনি জাষ্ট লগ ইন কৰি ল'ব আৰু তাৰ লগতে প্ৰতিবাৰে আপোনালোকে ইয়াতে কেপচা দিব লাগিব চ' মই আই ডি পাছৱৰ্ড দি লগ ইন কৰি ল'ম এয়া চাওক লগ ইন হৈ গ'ল আমাৰ ফৰ্মখন খুলি গ'ল ইয়াতে দেখা পাইছে এপ্লাই ফৰ ফ্ৰেছ চ' তাতে ক্লিক কৰি দিব আৰু তলত ইয়াতে দেখা পাইছে ক্লিক টু ফিল আপ দ্য ফৰ্ম চ' ইয়াতে প্ৰথমতে ষ্টেট ছিলেক্ট কৰিব ষ্টেট মই আছাম ছিলেক্ট কৰিলোঁ দেন ডিষ্ট্ৰিক্ট তাৰপিছতে ইয়াতে চাওক টাইপ অফ এপ্লিকেণ্ট তো ইয়াতে আপোনাৰ যি লাগে নৰ্মেল লাগে নে কিবা লাগে তাতকৈ লাগে দি দিব তো তাৰপিছত পাছপোৰ্টৰ কিমান পেজৰ লাগে সেইখিনিও দি দিব চ' এইখিনি হোৱাৰ পিছত পাৰ্চনেল ডিটেইলছ ইয়াতে আপোনাৰ নেম ভালকৈ ফিল আপ কৰি দিব ছাৰনেম দি দিব মেইল ফিমেল যি হয় দি দিব তাৰপিছত ইয়াতে আপোনাৰ নাম চেঞ্জ কৰিছে নে নাই এইখিনি বেছিক কিছুমান ডিটেইলছ আছে যিখিনি আপোনালোকে নিজে গমেই পাব তো সেইখিনি আপোনালোকে সেই হিচাপত ফৰ্মখন ফিল আপ কৰি দিব ইয়াতে বেলেগ একো হাতী ঘোঁৰা তেনেকুৱা একো ফিল আপ কৰিব নালাগে আপোনালোকে গোটেইখিনি পাৰিবই নিজে ফিল আপ কৰিব চ' মই স্পীড কৰি দিলোঁ অকণমান আপোনালোকে জাষ্ট যদি কিবা কনফিউজন থাকে অকণমান শ্ল' কৰি ভিডিঅ'টো চাই থাকিব পাৰিব তো ইয়াতে বেছিকেলি আপোনালোকৰ মেইনলি পাৰ্চনেল ডিটেইলছ গাৰ্জিয়ান ডিটেইলছ কিছুমান এজ প্ৰুফ এড্ৰেছ প্ৰুফ এইবোৰে ফিল আপ কৰিব লাগিব যেনেকুৱা পান কাৰ্ড আধাৰ কাৰ্ড এইবোৰৰ নাম্বাৰ দিব লাগে এয়া মই দিলোঁ আপোনালোকে দেখা পাইছে এইবোৰে বেলেগ একো নাই তো এইখিনি কৰি ছাবমিট কৰি দিলে হ'ল এণ্ড তাৰপিছত চাওক ইয়াতে গাৰ্জিয়ান নেম মানে ফাৰ্ষ্ট আছে ফাদাৰ্ছ নেম ছাৰ নেম দেন মাদাৰ নেম ছাৰ নেম এণ্ড দেন গাৰ্জিয়ান নেম চ' এইখিনিও কৰি আপোনালোকে চিম্পলি ইয়াতে নেক্সট পেজ লৈ যাব চাওক ইয়াতে এড্ৰেছৰ কিছুমান ডিটেইলছ ফিল কৰিব লাগিব চ' আপোনালোকে ইয়াতে গমেই পায় গোটেইখিনি ভিলেজ ডিষ্ট্ৰিক্ট তাৰপিছত পুলিচ ষ্টেচন পিনক'ড এইখিনিও ফিল আপ কৰি ল'ব এনেকৈ এই ফৰ্মখনো আপোনালোকে ফিল আপ কৰি নেক্সট পেজ লৈ যাব আফটাৰ ডেট আপোনালোকে আৰু কেইটামান টাস্ক পাব ইয়াতে ইমাৰ্জেঞ্চি কণ্টেক্টৰ কাৰণে ইয়াতে নেম দিব লাগিব তাৰপিছত কণ্টেক্ট নাম্বাৰ বা টেলিফোন নম্বৰ দেন ইমেইল আই ডি এইখিনি দিও আপোনালোকে এই প্ৰচেছখিনিও কমপ্লিট কৰি নেক্সট পেজ লৈ যাব এণ্ড এইটো টাস্কতে এগেইন আপোনালোকৰ কিছুমান য়েছ নট টিক কৰিব লাগিব চ' মানে ইয়াতে দেখা পাইছে আপোনালোকে আগত পাছপোৰ্ট এপ্লাই কৰিছিলে নে নাই চ' চিম্পল কথা হয় চ' আপোনালোকে য়েছ আৰু নট এইখিনিও ফিল আপ কৰি দি আপোনালোকে নেক্সট পেজ লৈ যাব এগেইন ইয়াতে আপোনালোকৰ ডিক্লেৰেশ্যন দিব লাগিব য়েছ আৰু নট
সো আপোনাৰ যি হয় আপোনালোকৰ যোনটো মিলে গোটেইখিনি পঢ়ি ইয়েছ নট দি জাষ্ট এই পেজটোও আপোনালোকে কমপ্লিট কৰি ছাবমিট কৰি দিব সো ফাইনেলি আপোনালোকৰ ফৰ্মখন ফিল আপ কৰা কমপ্লিট হৈ গ'ল তো এতিয়া আৰু এটা ষ্টেপ বাকী আছে ইয়াতে আপোনালোকে নেক্সট পেজলৈ যোৱাৰ লগে লগে ইয়াতে আপোনালোকৰ কিছুমান ডকুমেণ্ট ইয়াতে বিচাৰিব মানে কি ডকুমেণ্ট দিব বিচাৰে প্ৰুফ অফ ৰেচিডেঞ্চ কি দিব বিচাৰে তাৰপিছত এজ প্ৰুফো আছে তো ইয়াতে মই ড্ৰাইভিং লাইচেঞ্চ দিছোঁ এণ্ড আপোনাৰ যি আছে তো সেই হিচাপত দিব পাৰিব দেন ইয়াতে আপোনালোকে এগ্ৰী কৰিব লাগিব ইয়াতে চাওক এগ্ৰী কৰি আপোনাৰ যিখন ফৰ্ম আছে সেইখন ছাবমিট কৰিব লাগিব সো ফৰ্মখন ছাবমিট কৰাৰ পিছতে ইয়াতে চাওক পে এণ্ড স্কেডিউল এপইণ্টমেণ্ট সো ইয়াতে আপোনালোকৰ এপইণ্টমেণ্ট ল'ব লাগিব আৰু তাৰ কাৰণে ইয়াতে আপোনালোকক 1500 ৰুপিজ পে' কৰিব লাগিব সো এইটো বহুত ইম্পৰ্টেণ্ট এটা মানে প্ৰচেছ হয় ভালকৈ এইখিনি চাওক কেনেকৈ আপোনালোকে এপইণ্টমেণ্ট ল'ব কেনেকৈ পে' কৰিব এইখিনি চাই লওক ইয়াতে পে এণ্ড স্কেডিউল এপইণ্টমেণ্ট আছে তাতে ক্লিক কৰি দিব তাৰপিছত ইয়াতে আপোনালোকৰ প্ৰথমতে ছিলেক্ট কৰি ল'ব আপোনালোকৰ আইডিটো দেন ইয়াতে ছাইডত দেখা পাইছে পে'মেণ্ট এণ্ড এপইণ্টমেণ্ট তাতে চিম্পলি ক্লিক কৰি দিব এণ্ড ক্লিক কৰি দিয়াৰ লগে লগে চাওক তলত দেখা পাইছে তাতে ক্লিক কৰি এই বক্সটো আপোনালোকে দেখা পাব ইয়াতে ছেইম এইটো টিক কৰি ল'ব টিক কৰি লৈ ইয়াতে ছাইডত আপোনালোকে নেক্সট দেখা পাব ছেইম তাতে ক্লিক কৰি দিব এণ্ড ফাইনেলি সেয়া আপোনালোকৰ গোটেই আইডিটো আহি গৈছে আইডি নাম্বাৰ নেম ছাৰ নেম এণ্ড ডেট অফ বাৰ্থ চ' ভেৰিফাই কৰি নেক্সট কৰি দিব এণ্ড ফাইনেলি ইয়াতে আপোনালোকৰ অফিচ ছিলেক্ট কৰিব লাগিব ইয়াৰ লোকেশ্যন চ' আপোনালোকে ছিলেক্ট কৰি দিয়াৰ লগে লগে ইয়াতে বহুতো অপশ্যন পাব চ' আপোনাৰ যিটো নিয়াৰেষ্ট হয় তাতে অবভিয়াছলি আপোনালোকে ছিলেক্ট কৰি দিব চ' মই গুৱাহাটী PSK গুৱাহাটী ছিলেক্ট কৰিম ছিলেক্ট কৰি এণ্ড ছাইডত ইয়াতে কিছুমান ডিটেইলছ দিয়া আছে চাওক এভেইলেবল ফৰ আপোনাৰ 5 তাৰিখে ইয়াতে মই অৰ্থাৎ অহাকালিয়ে মই পাই যাম চ' মই তাতে এয়া এগেইন কেপচা কোডটো মই ইয়াতে ইণ্টাৰ কৰি নেক্সট পেজ লৈ যাম এয়া এই পেজখন খুলি গ'ল তো ইয়াতে আপোনালোকৰ দেখা পাইছে পে এণ্ড এপইণ্টমেণ্ট তো বাছ এই ষ্টেপটোৱে বাকী থাকিল তো ইয়াতে আপোনালোকে ডেটো চাব পাৰে ছাইডত দেখা পাইছে এভেইলেবিলিটি মানে কোনটো কোনটো ডেটত এভেইলেবল আছে 5 6 7 তো আপোনালোকে ডেটো ছিলেক্ট কৰিব পাৰে তো আৰু ছাইডত যিটো পে এণ্ড এপইণ্টমেণ্ট আছে তাতে ক্লিক কৰিয়ে আপোনালোকে পে' কৰিব এতিয়া কেনেকৈ পে' কৰিব ক'ত পে' কৰিব এইটো চাওক ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেকুৱা এখন পেজ দেখা পাব লোড হৈ আছে 1 মিনিট এইখন ইয়াতে চাওক বহুতো অপশ্যনছ আছে কিন্তু চবতকৈ যিটো ইজি হয় তলত আপোনালোকে UPI ID দেখা পাব সেই UPI ID ইয়াতে দিয়াৰ লগে লগে চাওক ইয়াতে QR কোড থাকিব চ' ইয়াত দেখিবলৈ পাইছে লোড হৈ আছে সৰি অ'কে এয়া চাওক 1500ৰ ইয়াতে গোটেইখিনি ডিটেইলছ আহি গৈছে আৰু লগতে এটা QR কোড এই QR কোড আপোনালোকে যি কৰে ফোনপে গুগল পেৰ পৰা স্কেন কৰি পে'মেণ্ট কৰি দিলেই হ'ল চ' অল টাস্ক কমপ্লিট পে'মেণ্টো কমপ্লিট হ'ল এতিয়া আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন আৰু ৰিচিপ্টখন প্ৰিণ্ট কৰি ল'ব ইয়াতে চাওক প্ৰিণ্ট বুলি দিয়াৰ লগে লগে তলতে দুটা অপশ্যন পাব ইয়াতে আপোনালোকে SMS-টো ল'ব পাৰে ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে এটা আপোনালোকৰ মোবাইলত SMS-ও যাব গোটেইখিনি ডিটেইলছ যাব এণ্ড ইয়াতে আপোনালোকে প্ৰিণ্ট কৰি ল'ব এই ফৰ্মখনে যিখন মই প্ৰিণ্ট কৰিম এইখন আপোনালোকে গম পালে কেনেকৈ এপ্লাই কৰিব লাগে আৰু এপ্লাই কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ৰিচিপ্ট পাব চব দেখা পাইছে এইখন এপইণ্টমেণ্ট হয় আৰু তাৰ লগতে কিছুমান ডকুমেণ্টো লাগিব আপোনালোকৰ আৰু এটা কথা আপোনালোকক জনাই দিওঁ আপোনালোকে এপ্লাই কৰাৰ পিছত যেতিয়া এই ভেৰিফিকেশ্যনৰ কাৰণে যাব অৰ্থাৎ এপ্লাই কৰাৰ পিছত এই যে এপইণ্টমেণ্ট লৈ পাছপোৰ্ট অফিচত যে যাব আপোনালোকৰ যিমানখিনি অৰিজিনেল ডকুমেণ্ট আছে গোটেইখিনি লৈ যাব লাগিব এটাও আপোনালোকে জেৰক্স কপি বা আপোনালোকৰ যি ডুপ্লিকেট কৰি বনোৱা হয় তেনেধৰণৰ এটা কপিও নল'ব জেৰক্স লাগিব বাৰু আপোনালোকৰ এই ৰিচিপ্টখনৰ লগত কি লাগিব আধাৰ কাৰ্ড ল'ব তাৰপিছত চ' এই পাছপোৰ্ট বনোৱাৰ ভিডিঅ'ৰ মূলতঃ 3টা পাৰ্ট হ'ব এটা এই এপ্লাই কৰা এণ্ড ছেকেণ্ড পাছপোৰ্ট অফিচত ভেৰিফিকেশ্যন এটা এণ্ড আৰু এটা পুলিচ ভেৰিফিকেশ্যন এই 3টা ষ্টেপ কমপ্লিট কৰিলে আপোনালোকে পাছপোৰ্ট পাই যাব চ' আপোনালোকে আজি গম পালে এপ্লাই কেনেকৈ কৰিব লাগিব অৰ্থাৎ এই ফৰ্ম ফিল আপ কৰি পে'মেণ্ট কৰি আপোনালোকক এপইণ্টমেণ্ট ল'ব লাগিব এণ্ড দেন আপোনালোকক পাছপোৰ্ট অফিচত যাব লাগিব এণ্ড তাতে গৈ
কি কৰিব লাগিব কি নকৰিব লাগিব কি ডকুমেণ্ট লাগে চ' সেই গোটেইখিনি মই নেক্সট পাৰ্টত আপোনালোকক গোটেইখিনি বুজাই দি দিম অৰ্থাৎ মই নিজে গৈ আছোঁ অহাকালি তো গৈ তাতে কি কৰিব লাগে ক'ত যাব লাগে কেনেকৈ কি কৰিব চব গোটেইখিনি মই আপোনালোকক ভালকৈ বুজাই দিম চ' সেইটো এটা পাৰ্ট হ'ব এণ্ড ফাইনেলি পুলিচ ভেৰিফিকেশ্যন সেই পুলিচ ভেৰিফিকেশ্যন তাতেই কি হ'ব মই আগত গোটেইখিনি জানি ল'ম দেন আপোনালোকক গোটেইখিনি বুজাই দিম এই পুলিচ ভেৰিফিকেশ্যন আৰু পাছপৰ্ট পোৱালৈকে এটা ভিডিঅ' বনাই দিম চ' আশা কৰিছোঁ আপোনালোকে বুজি পাইছে মোৰ কথাখিনি চ' আপোনালোকে জাষ্ট 2 দিন ৱেইট কৰক মই সেই পাছপৰ্ট অফিচৰ ভেৰিফিকেশ্যনৰ গোটেইখিনি ডিটেইলছ আপোনালোকক দি দিম দেন আপোনালোকে এপ্লাই কৰিব চ' আজিলৈ ইমানে লগ পাই আছোঁ নেক্সট পাৰ্টত